नमस्कार এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ কোভিড-19 ৰ সন্ত্ৰাসৰ মাজতে বিশ্বৰ বিভিন্ন দেশত আবদ্ধ উত্তৰ পূবৰ ছাত্ৰ-ছাত্ৰী কিৰ্গিস্তানত আবদ্ধ হৈ আছে উত্তৰ পূবৰ প্ৰায় 200 ছাত্ৰ-ছাত্ৰী বন্দে ভাৰত মিছনৰ অধীনত স্বদেশলৈ উভতিবলৈ আবেদন কৰিও লাভ কৰা নাই সুফল আৰু এইসকল ছাত্ৰ-ছাত্ৰী বৰ্তমানেও আবদ্ধ হৈ আছে কিৰ্গিস্তানত কিৰ্গিস্তানৰ ভাৰতীয় দূতাবাসৰ পৰাও সহায় লাভত ব্যৰ্থ হৈছে উত্তৰ পূবৰ ছাত্ৰ-ছাত্ৰীসকল এই অভিযোগ কৰিছে অসমৰ কেইবাজনো আবদ্ধ ছাত্ৰই কিৰ্গিস্তানত অসমৰ প্ৰায় 84 গৰাকী ছাত্ৰ-ছাত্ৰী এনেদৰে আবদ্ধ হৈছে এই ছাত্ৰ-ছাত্ৰীসমূহৰ মাজৰ অৰুণাচল প্ৰদেশৰ 12 গৰাকী মণিপুৰৰ 104 গৰাকী নাগালেণ্ডৰ 1 গৰাকী মিজোৰামৰ 3 গৰাকী ত্ৰিপুৰাৰ 2 গৰাকী ছাত্ৰ-ছাত্ৰী আবদ্ধ হৈ আছে কিৰ্গিস্তানত তেওঁলোকে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ পৰাও কোনো সহায় পোৱা নাই বুলি প্ৰকাশ কৰিছে বন্দে ভাৰত মিছনৰ অধীনত ইতিমধ্যে তেওঁলোকে কিৰ্গিস্তানৰ পৰা দিল্লী জয়পুৰ হায়দৰাবাদ পাটনা আদিলৈ প্ৰথম পৰ্যায়ৰ বিমান আহিছে বন্দে ভাৰত মিছনৰ অধীনত ইতিমধ্যে কিৰ্গিস্তানৰ পৰা দিল্লী জয়পুৰ হায়দৰাবাদ পাটনা আদিলৈ প্ৰথম পৰ্যায়ত বিমান আহিছে দ্বিতীয় পৰ্যায়তো দিল্লী ভূপাল কলকাতা আদিলৈ বিমান নিশ্চিত হৈছে কিন্তু এই বিমানসমূহ অহাৰ সুবিধা পোৱা নাই উত্তৰ পূবৰ ছাত্ৰ-ছাত্ৰী উত্তৰ পূবৰ ছাত্ৰ-ছাত্ৰীসকলে বৰ্তমানেও এই সুবিধা লাভ কৰা নাই প্ৰায় 200 ছাত্ৰ-ছাত্ৰী থকাৰ পাছতো গুৱাহাটীলৈ দেশখনৰ পৰা কোনো বিমানৰ ব্যৱস্থা এই পৰ্যন্ত হোৱা নাই আৰু এই সন্দৰ্ভত ছাত্ৰ-ছাত্ৰীসকলে অভিযোগ উত্থাপিত কৰিছে এতিয়া আবদ্ধ ছাত্ৰ-ছাত্ৰীসকলে ভিডিঅ' যোগে তেওঁলোকক ঘৰলৈ উভতাই অনাৰ ব্যৱস্থা কৰাৰ বাবে কাতৰ আহ্বান জনাইছে তেওঁলোকে যথেষ্ট সমস্যা আৰু শংকাত দিন কটাবলগীয়া হৈছে কিৰ্গিস্তানত নমস্কাৰ জয় আই অসম আমি কিৰ্গিস্তানত অসমৰ পৰা আহিছোঁ মেডিকেল পঢ়িবলৈ ইয়াতে আহিছোঁ আমি এপ্ৰক্সিমেট 80 ষ্টুডেণ্ট ইয়াতে পঢ়ি আছোঁ কিন্তু আমাৰ এতিয়াতো এম্বেচিৰ লগত কণ্টেক্ট কৰাৰ পিছত আমি গম পালোঁ ইয়াতে তিনিটা ফেজ অলৰেডি আমাৰ ষ্টাৰ্ট হৈ গৈছে কিন্তু অসমৰ কাৰণে কোনো ধৰণৰ ফ্লাইট নাই এইটো কাৰণে আমি ইয়াতে বহুত পেণ্ডেমিক চিটুৱেশ্যন আছোঁ কোভিড 19 ইয়াতে বহুত পেণ্ডেমিক হৈ গৈছে এইটো কাৰণে আমাৰ ষ্টেটৰ যি হেল্থ মিনিষ্টাৰ ছাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আৰু সৰ্বানন্দ সোণোৱাল ছাৰক আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে আমাৰ সোনকালে ইয়াৰ পৰা লৈ যাব পাৰে আৰু আমাৰ কাৰণে যদি এটা ফ্লাইট ব্যৱস্থা কৰি দিয়ে এইটো কাৰণে আমি ইয়াতে অনুৰোধ জনাইছোঁ থেংক ইউ থেংক ইউ নমস্কাৰ প্ৰথমতে মই আমি সবেই ইয়াতে একেলগে পঢ়ি আছো অসমৰ পৰা আমাৰ বেছিকেলি আমাৰ এক্সাম বাৰু সব শেষ হৈছে সো আমি বৰ্তমান ফ্ৰী আছো ইয়াতে আৰু যিটো পেণ্ডেমিক চলি আছে কোভিড 19ৰ পৰা সেইটো লৈ আমি অকণমান অৱগত হৈ আছো আৰু আমি তাতে গম পাই আছো যে কিমান ডেঞ্জাৰাছ হয় বুলি এইটো তাৰপিছত আমাৰ যিটো ইভাকুৱেশ্যন প্ৰচেছ চলি আছে আমাৰ বন্দে ভাৰত মিছনৰ পৰা তাতে যিটো ফাৰ্ষ্ট ফেজটো গুচি গ'ল আপোনাৰ তিনি চাৰিটা ডিষ্ট্ৰিক্ট আহিছিলে নাম কিন্তু তাৰপিছত আমাৰ যদি এম্বেচিত আমি যেতিয়া খবৰ দিলো খবৰ পঠালো সিহঁতে ক'লে কি ছেকেণ্ড ফেজলৈকে আমাৰ ষ্টেটৰ নাম আহিব বাট আমাৰ কোনো এতিয়ালৈকে নাম নাই অহা যাৰ ফলত আমি এম্বেচিত গৈ পেলাই তিনি চাৰি ঘণ্টাকে থিয় থাকো বাট সিহঁতে মানে ৰেছপঞ্চ নিদিয়া আৰু ৰেছপঞ্চ দিলেও এনেকুৱা ৰেছপঞ্চ আহিলে আমি ক'বলৈ কমিটমেণ্ট কৰি বা কিবা ষ্টেটমেণ্ট দিয়ে বাছ সিহঁতক ৱেইট কৰা কিন্তু বেলেগৰ ৰাজ্যৰ বেলেগ ষ্টেটৰ অলৰেডি ফ্লাইটবোৰ গৈ আছে যাৰ কাৰণে আমি বহুত মানে শান্তি অশান্তি হৈ আছে যে কেতিয়া ফ্লাইট আহিব বা কেতিয়া কি হব কেতিয়া কি নহব তাৰপিছতো আমি এইটো ভিডিঅ'ৰ দ্বাৰাই ক'ব বিচাৰো অসম গভৰ্ণমেণ্টৰ পৰা যে আমালোকৰ নৰ্থ ইষ্ট বা অসম গভৰ্ণমেণ্ট একো ৰেছপঞ্চ নাই এতিয়ালৈকে যে সিহঁতৰ ভাবিছিল আমাৰ ষ্টেটৰ কম আছে কিন্তু গোটেই কিৰ্গিস্তান আমালোকৰ নিয়াৰ এবাউট 150 প্লাছ ছাত্ৰ ছাত্ৰী আছে ইয়াতে যিবিলাক মেডিকেল পঢ়ি আছে তো আমি সবৰ ফালৰ পৰা আমি এইটো অনুৰোধ কৰি আছো অসম গভৰ্ণমেণ্টক যে আমালোকক সোনকালে ইভাকুৱেট কৰিব পৰা যাওক ইয়াৰ পৰা আৰু যিমান সোনকালে পাৰে সিমান সোনকালে এটা ফ্লাইট দি পেলাই বা এটা দুটা ফ্লাইট দি পেলাই আমালোকক ইয়াৰ পৰা ইভাকুৱেট কৰাটো বহুত ভাল হ'ব এইটো ভিডিঅ' দ্বাৰা আমি এইটো জনাব পাৰোঁ যে ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ছাৰ ডাঙৰীয়া আৰু চিএম হেমন্ত সৰ্বানন্দ সোণোৱাল ছাৰ ডাঙৰীয়া যদি কিবা প্ৰচেছ লয় তেন্তে আমি হয়তো যাব পাৰিম অসমলৈ সোনকালে আৰু প্লাছ ইয়াৰ যিটো কণ্ডিশ্যন পেণ্ডেমিক কণ্ডিশ্যন সেইটো লাহে লাহে ইনক্ৰিজ হৈ আছে যিটো কাৰণে আমি বহুত ভয় পাই আছো প্লাছ ছাৰ আপোনালোকে যদি পাৰে সোনকালে এইটো আমি ষ্টেপ লৈ পেলাই আমালোকে ইয়াৰ পৰা লৈ যাওঁ এইটো অনুৰোধ থাকিলে আমাৰ সবৰ ফালৰ পৰা থেংক ইউ हाँ मैं मक्त मणिपुरी मियाँ मणिपुरी चीफ मिनिस्टर बु नजा अखोना इकाई खुन बोसरी अखोई किर्गिस्तान एम बी बी एस तम लेजबनी मफम असिद मणिपुर की छात्र चाम की मतक तोान तोब कॉलेज अनी हूं एम बी बी एस तम लेरी कोविड 19 ने मरम होजन मफम असिद सु मास तरह मंगा की लॉकडाउन से चतदन लाली लॉकडाउन लेबने मरम होजन पोचे की ममन तांखप धोरे वाखप पोचे लेब तो मतम वाब क्या उनरी मणिपुर से लॉकडाउन लेबने मरम होजन पेरेंट्स आम पैसा थारको मतम वाब क्या उनरी हौजमी की इंडिया एम पी सी मैकेदी कई मतम फंग लेट्री मणिपुर टेक वन डॉट इन द रजिस्टर तब लेख चेक तब
कहींब रेस्पोंस पीरते हत इंडिया गवर्नमेंट सिंब वंदे भारत मिशन की इंडिया स्टूडें लौटना फॉर्म अगना फ्लाइट मरी थारकदौरी रजिस्ट्रेशन फॉर्म सबमिशन तब लेख्रबू इंडिया एम्बेसी की वही सामद नॉलेज स्टूडें लौटना की वफम यौरमे मणिपुर स्टूडें मतलब हेल्थ की प्रॉब्लम क्या मणिपुर गवर्नमेंट सेंट्रल गवर्नमेंट तानीर नचा अखोई अवाब खराम कौनब यूं थोड़प यानब मांग नचा अखोना मणिपुर की चीफ मिनिस्टर नुरुक्ना निशिंजरी।